মস্ত এটা ফাকি অসমৰ মানুহক আবেগিক কৰি বহুতে যে ৰাজনীতি কৰি আছে এবাৰ কা আন্দোলনটোৰ পিছত একেবাৰে মানুহে বিজ্ঞান সম্মতভাৱে গম পাই যাব যে এটো এটা ফাকি আন্দোলন আছিল ফাকি কথা আছিল আজি আমাৰ সোনাৰীতে কিমান বঙালী মানুহ আছে কোনবা আবেদন কৰিছে নেকি নাগৰিকত্বৰ কাৰণে এজনেওটো কৰা নাই লাখে লাখে বিদেশী আহিব বুলি জনতাক ভীতিগ্রস্ত কৰিছিল আন্দোলনৰ নেতৃত্ব বহনকাৰী কিন্তু কা বলবৎ হোৱাৰ পিছত এই পৰ্যন্ত পৰিল মাত্ৰ এখন আবেদন কাৰ আউটত বৰাকত এজন ব্যক্তিয়ে দাখিল কৰিছে মাত্ৰ এখন আবেদন এটো আজি ডেটত বৰাক উপত্যকাৰ পৰা খালি এজনে আবেদন কৰিছে আজি ডেটত গোটে কা আন্দোলনটোৱে এটাতো ফাঁকিৰ ওপৰত হৈছিল নহয় এতিয়াতো তেওঁলোকে উত্তৰ দিবই লাগিব দুদিন পিছত জনতাক পৰিচিত কৰা সকলে ইয়াৰ জবাব দিব লাগিব মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা গোটেইটো এটা ফাঁকিহে আছিল যে কা আন্দোলনটো এটা মিছাৰ ওপৰত প্ৰতিষ্ঠিত আছিল আৰু সময় গৈ থাকিব মানুহে প্ৰমাণ পাই গৈ থাকিব শিৱসাগৰত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ উপস্থিত হৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কা আন্দোলনৰ নেতা তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈ প্ৰসংগকো তাচ্ছিল্য কৰি মুখ্যমন্ত্ৰীয়ে ক'লে সৰ্বহাৰাৰ নেতা এতিয়া ৰজা ঘৰীয়া হ'ল নিৰ্বাচনৰ সময়ত তেওঁ থাকিব লাগে সৰ্বহাৰাৰ মাজত কিন্তু বেছিভাগ সময় তেওঁ থাকে চাৰ্কিট হাউচত আধা সময়তো চাৰ্কিট হাউচতে বহি থাকে বহিব লাগিছিল সৰ্বহাৰাৰ ঘৰত বহি থাকে চাৰ্কিট হাউচত আমিয়ে ইমান দেৰি চাৰ্কিট হাউচত নবহোঁ মই কেতিয়াবা ফোন কৰোঁ ক'ত আছা অখিল চাৰ্কিট হাউচত ইমানটো বাবুবিলাকো নাথাকে চাৰ্কিট হাউচত ইমান দেৰি আমিয়ে থাকিব সময় পোৱা নাই আজিলৈকে হয় নহয় আপোনালোকে দেখা পাইনে নাই সৰ্বহাৰাৰ নেতা সৰ্বহাৰাৰ ঘৰত থাকিব লাগে তেওঁতে দিনটোৰ আধা সময় চাৰ্কিট হাউচতে মই ফোন কৰিলে ইয়াতেই পাই থাকোঁ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে শিৱসাগৰ বাসীয়ে তেওঁ কিয় নিৰ্বাচিত কৰিলে সেই লৈ এতিয়া হেনো তেওঁৰ আগত আক্ষেপ প্ৰকাশ কৰিছে মোকতো শিৱসাগৰত যিমান মানুহে লগ পায় চবে কয় ভুল হৈ গ'ল বুলিয়ে কয় যে জেলত থাকোঁতে অলপ দূৰে দূৰে আছিল চিনি পোৱা নাছিলোঁ দি দিলোঁ বুলি কয় এতিয়াতো কোনে একো নকয় নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট